শাক পাচলিৰ খেতি কৰি মাহিলী 1.5 লাখ টকা উপাৰ্জন কৰা কৰ্মোদ্যমী এগৰাকী অসমীয়া মহিলা। আত্মসহায়ক গোটৰ পৰা পোৱা ঋণ লাভ কৰি উন্নতিৰ জখলাত বগোৱা ডিব্ৰুগড়ৰ এগৰাকী অসমীয়া মহিলা। আত্মসহায়ক গোটৰ পৰা পোৱা 20,000 টকাৰে 3 বছৰৰ পূৰ্বে আৰম্ভ কৰিছিল বিভিন্ন শাক পাচলিৰ খেতি। ৰঙামৰিচা, ধনিয়া, জিকা, তিয়ঁহ, ৰঙালাও, কাঠফুলাৰ খেতি কৰিছিল। এতিয়া মাহিলী 1.5 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে এইগৰাকী অসমীয়া মহিলাই। নিজৰ ঘৰৰে প্ৰায় 4 বিঘা মাটিত শাক পাচলিসমূহ কৰা মহিলাগৰাকীৰ নাম হৈছে তিৰুমণি চতিয়া গগৈ। ডিব্ৰুগড় জিলাৰ চাবুৱাৰ ডঙৰচুক গাঁৱৰ তিৰুমণিয়ে এতিয়া ঋতু অনুযায়ী বিভিন্ন শাক পাচলি উৎপাদন কৰি নিজে স্বাৱলম্বী হোৱাৰ উপৰিও অন্য কেইবাটিও পৰিয়ালক সংস্থাপনৰ বাট মুকলি কৰি দিবলৈ সক্ষম হৈছে। কঠোৰ পৰিশ্ৰম, একাগ্ৰতা, বিজ্ঞানসন্মতভাৱে তিৰুমণিয়ে কৰা শাক পাচলিবোৰ সকলো জৈৱিক পদ্ধতিৰে কৰে বাবেই ডিব্ৰুগড়, চাবুৱা, লাখোৱাল, পানীতোলা, তিনিচুকীয়াৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। নমস্কাৰ, মোৰ নাম শ্ৰীমতী তিৰুমণি চুতীয়া গগৈ। মই ডিব্ৰুগড় জিলা পানীতোলা উন্নয়ন খণ্ডৰ যুটি আত্মসহায়ক গোটৰ এগৰাকী সদস্য। মই আমাৰ পঞ্চায়তটোৰ নাম হ'ল বিঞ্জৰ পঞ্চায়ত, ভিডিঅ'টোৰ নাম হ'ল জননী আৰু চিৰিয়েলখনৰ নাম হ'ল প্ৰাৰ্থনা। মই এগৰাকী লাখপতি মহিলা হিচাপে গৌৰৱান্বিত হৈছোঁ কাৰণ মই গোটৰ হৈ চি আই এফ আৰু বেংক লোন পাবলৈ সক্ষম হৈছোঁ। বেংক লোন লৈছিলোঁ মই 15,000 টকা আৰু চি আই এফৰ পৰা পাইছিলোঁ মই 20,000 টকা। তাই মই সেইখিনি পইচাই মই মানে খেতিত ইনভেষ্ট কৰিছিলোঁ। প্ৰথমতে মোৰ খেতিটো মই বিশেষ ডাঙৰকৈ কৰিব পৰা নাছিলোঁ। যেতিয়া মই চি আই এফ আৰু বেংক লোন লৈ পিনে অকণমান বহলাব পাৰিলোঁ, সেই বহলোৱাৰ পিছত যিখিনি আমি ইনকম কৰিলোঁ, সেই ইনকমখিনিয়ে আৰু অলপ বেছিকৈ তাৰমানে আগবাঢ়িবৰ কাৰণে মোৰ সুবিধাটো হ'ল। সেইটো কাৰণে এতিয়া মই যেতিয়া মই আগতে 1 বিঘা কৰিছিলোঁ, এতিয়া মই 4 বিঘা খেতি কৰিবলৈ সক্ষম হৈছোঁ আৰু সেই 4 বিঘাৰ পৰা ইনকম হৈছে মোৰ মাহেকত 1.5-2 লাখ টকা ইনকম হৈছে। তাৰ লগতে মই মাছৰুম খেতিও কৰোঁ আৰু তিয়ঁহ, জিকা, ৰঙামৰিচা, ভেন্দি, লাও আদি খেতি কৰিছোঁ। শেহতীয়াকৈ উন্নত মানদণ্ডৰ কাঠফুলা খেতি কৰি তিৰুমণিয়ে উপাৰ্জন পূৰ্বতকৈও অধিক লাভ কৰি এগৰাকী লাখপতি মহিলা হিচাপে বৃহত্তৰ চাবুৱা অঞ্চলটোত আদৰ্শ মহিলা হিচাপে স্বীকৃতি পাবলৈ সক্ষম হৈছে। জৈৱিক পদ্ধতিৰে কেৱল শাক পাচলিৰ জৰিয়তে লাখে লাখে টকা উপাৰ্জন কৰা তিৰুমণি চুতীয়া গগৈ এতিয়া বহু নিবনুৱাৰ বাবে প্ৰেৰণাৰ উৎস হৈ পৰিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।